morning, folks. It is Sunday, 2nd of May. আজি ডিমৌ ফালে যাব ওলাইছোঁ এনে এটা শ্বৰ্ট ৰাইড হিচাপে ৰূপম দা সৌৰভ দাহঁতেও গৈ আছে অলপ দা যদি তিনিচুকীয়া ফালৰ পৰা গৈ আছে মই ইয়াৰ পৰা ৰূপম দাৰ লগত লগ হৈ মেলি যাম চ' বৰ্তমান গৈ আছোঁ টেঙাখাত পৰা লগ হৈ মেলি কিনে যাম আৰু এতিয়া আহি আছে চ' মোৰ লগৰ দুটাও ইয়াৰ পৰা গৈছে ঘৰৰ ওচৰ হয় তাৰ লগত আহি আছে মই চলো গৈ আছোঁ বৰ্তমান লাহোৱাল পালোহি কোনোবাই ফিল আপ কৰিছিলে ফিল আপ কৰিলোঁ এতিয়া আমি ওলাই দিছোঁ ডিমৌলৈকে যোৱা হয় নে এতিয়া চিধা পথাৰলৈকে যোৱা হয় ক'ব নোৱাৰোঁ তাত গৈ গম পাম ফালৰ পৰা সিহঁতিতো চিলাপথাৰত লগ কৰিম বুলি কৈ আছে অলপ দাহঁতি তাহাঁতক চিলাপথাৰতে লগ কৰিম অলপ দূৰ যোৱা হ'ব আৰু এয়া 2015 আছে আমাৰ তিনিচুকীয়া মটৰ হেড ফাউণ্ডাৰ গুমদা গৈ আছে আৰু পাছফালে মোৰ লগৰ দুটা আহি আছে বাইকত চব চলো গৈ আছোঁ অকল মোৰ লগৰ দুটা ডাবল আছে বৰ্তমান লাহোৱাল তাল পালোহি আগতে 3-4মান দিওঁ 3-4বাৰ ভিডিঅ' হয় আজিকালি দিব পৰা নাই বৰ্তমান মোৰ বক্সিং প্ৰেক্টিছ চলি আছে জুলাইত খেল আছে ছেকেণ্ড উইক যদি লকডাউন নহয় খেল পাতি দিব চ' মই তাত ডেইলি মানডে টু ছেটাৰডে মই তাতে বিজি থাকোঁ ডেইলি ইভিনিং আৰু 3টা বজাৰ পৰা একবাৰে 6টা বজালৈকে আৰু মোৰ ঘৰৰ ওচৰতে আছে ফিল্ডখন ত' 6টা বজাত দোকানবিলাক বন্ধ হয় 6:30লৈকে পূৰা ঘূৰি ঘৰ পাই যাওঁ সেইটো কাৰণে জাগৰো এনেকুৱা ভিডিঅ' বনাবলৈ টাইম পোৱা নাই অকল ছানডে দিন এটা পাওঁ ত' আজিও বনোৱা কথা নাছিলে বাৰু তথাপিও আজি বন্ধুদাই ফোন কৰিলে কাৰণে আজি ওলাই আহিলোঁ ভিডিঅ' এটা হৈ যাব বুলি জুলাইৰ পাছত মই ট্ৰাই কৰিম যে অলপ ভিডিঅ'টো সোনকালে হওক পাৰ উইকত এটা ভিডিঅ' দিবলৈ মই ট্ৰাই কৰিম দিবলৈ ট্ৰাই কৰিম ডিব্ৰুগড় পালোগৈ বগীবিল পামগৈ অলপ দূৰৰ পাছত
এইটো বগীবিল যোৱাৰ টোল গেট হয় মানে বনাই আছে ৰেডি হোৱাগৈ নাই এতিয়ালৈকে অলপ কাম বাকী আছে আধা দি কাম হৈ গ'ল অলপ সৰু সুৰা কাম কৰা ল'ব বাকী আছে লৈ নাই look at the view look at the view look at the view this is love This is Bogeyville Bridge. ওলাইছে না নাজানো কিন্তু তাত গোটেই এইটো পাহাৰবোৰ শ্ব' হৈ আছে কেমেৰাত শ্ব' নক'ব পায় বাট বহুত ধুনীয়া লাগিছে পাহাৰ বহুত ধুনীয়া লাগিছে বৰ্তমান চিলা পথাৰ পালোহি আগত হ'ব So বৰ্তমান লিকাবালি পালোহি
Oh shit. Small stoppage that disilu tar pura Sila Borah lege ahil get the view Sila Borah ahi kine tada stoppage ta lolu stoppage lo etia Dimow side goi asu bortaman besi dur nai era jaga chill mari bole so get the view আর সব ফালে লেফট সাইডে মোটর রাইট সাইডে মোটর লেফট সাইডে মোটর সো গোপ্ৰোৰ বেটাৰী খতম হৈ গৈছিলে তো সেইটো কাৰণে লগতো এটা বনাব নোৱাৰিলোঁ বহুত ভাল ভাল ভিউ পাইছিলোঁ এতিয়া এইটো জেট পালোহি সেইটো ভিউটো ভাল আহিছিলে কিন্তু কি কৰিম চাৰ্জ নাই এতিয়া চাৰ্জ আছে বাৰু আৰু গৈ আছোঁ লোকেশ্যনটো অলমষ্ট পালোহি তো এতিয়া নদী কিনাৰত গৈ আছোঁ This is a very bad shit. Dek khumar besu sara slip marile. Hah? Olop male. No, dek mare kyo slip khai wala lage. মই গৈছিলো আজি সো এতিয়া সব ৰেডি কৰি ললো এতিয়া ওলাও ট্ৰিপলৈ এলবামডাল লিডিং Relay. It's okay, it's fine. So, kudu পোৱা নাই জাস্ট সঙ্গে অলপ মানে নদীটো পাৰ কৰোঁতে স্লিপ খাই গৈছিলে পাথৰ নদী এইটো কাৰণে আৰু skidding
আকৌ বল অ ডুব পালা নেকি স্লিপ মাৰিলে দাদা একো নাই আৰামছে বেয়া স্লিপ কৰিবি বালিৰ কাৰণে বেয়া স্লিপ কৰিবি এই ৰ গোটা ন ডাইৰেক্ট গোটা যে স্লিপ মাৰি দিলে আকৌ বালিৰ কাৰণে বেয়া স্লিপ কৰিবি একো নাই কেছ নাই তেৰিকা বেয়া স্লিপ মাৰিছে Hey, Jama Bhaiya. Oh, my God. Look at this view. What a beautiful view, man. What a beautiful view. What a view. Let's boogie. Oh, Rupam that's good. Look at that view. So, Bortman Paloi Bogeyville Bridge. Stay safe, wear masks, hike safe.